আমি ঘৰৰ পৰা ছোৱালী আৰু মই ওলাই গ'লোঁ আজি মানে পাণ বজাৰত মেইন কাপোৰ তাইৰ বিয়া আহি আছে যিহেতুকে বিয়ালৈ দেৰি আছে তথাপিতো মই ভাবিলোঁ যিখিনি আমাৰ মেইন কাপোৰ থাকে বিয়াৰ কাৰণ সেইবিলাক আমি চিলাব দিয়াত অসুবিধা হৈ যায় পিছত সেইবাবে মই বোলো আগতীয়াকৈ অলপ কিছু বজাৰ কৰি লওঁ সেনেকৈ মই বিয়াৰ বজাৰ কৰিবলৈ গ'লোঁ কিন্তু মই আপোনালোকক দেখুৱাই আছোঁ তাৰপিছত কি হ'ল বজাৰ কৰিবলৈ মোৰ হাজবেণ্ডে ৰখি আছে গুৱাহাটীতে থাকে যিহেতুকে ঘৰলৈ অহা নাছিল আমি ঘৰৰ পৰা ওলাই গ'লোঁ আৰু হাজবেণ্ডে গুৱাহাটীৰ পৰা সেইখিনিলৈকে দোকানলৈকে পাণ বজাৰলৈ আহিছে আৰু এই পাণ বজাৰৰ যিখিনি পাটৰ কাপোৰ পোৱা যায় সেই দোকানখিনি মই অকণমান দেখাই দিছোঁ এয়া আমি যিখন দোকানত সোমাইছোঁ সেইখন হ'ল পলু চিল্ক এয়া চাৰ্চটোৰ কাষতে আছে যিটো চাৰ্চ আছে পাণ বজাৰৰ সেই চাৰ্চটোৰ কাষতে আছে কেতিয়াবা আহিলে আপোনালোকে আহিব পাৰিব সঁচাকৈয়ে ভাল দোকান হয় ভাল কাপোৰৰ দোকান হয় যিহেতুকে আৰু আমি তাৰ পৰাই লৈছোঁ আমাকো বেলেগে এড্ৰেছ দিছিল সেইমতে আমিও গ'লোঁ আৰু আপোনালোকে আহিব পাৰিব এয়া আমি কাপোৰ ল'লোঁ লৈ মই এতিয়া টেইলাৰৰ তাত অকণমান বেলেগ এটা টেইলাৰ আছিল টেইলাৰ তাতে পাট কাপোৰৰ মানে চিলাই কৰা হোৱা হয় সেইকাৰণে তাতেই সোমাই চিলাবলৈ দি আহিলোঁ আৰু তাৰপিছত ফেঞ্চিলৈ আকৌ আহিলোঁ ফেঞ্চিত আৰু বহু কিছু বজাৰ কৰিলোঁ কাপোৰৰে বজাৰ কৰিলোঁ বেলেগ একো কৰা নাই যিহেতুকে আজি কাপোৰৰ বজাৰ কৰিম বুলি ইয়াৰ দোকানীটো যে জাপি আছে সেই কাপোৰো ময়ে লৈছোঁ দোকানীটোক গৈ তাৰপিছত অকণমান মানে আৰু চাৰিওফালে চাই কি বজাৰ আছিল অলপ লৈ ল'লোঁ তাইৰ চেণ্ডেলৰ পৰা কাপোৰৰ পৰা এনেকৈ মই বজাৰ বহুত কৰিলোঁ কিন্তু মই আপোনালোকক দেখুৱাব নোৱাৰিম কাৰণ মোৰ ভিডিঅ'বোৰ গোটেই ডিলিট হৈ গ'ল মানে মই নিজেই ডিলিট কৰাৰ দৰে হ'ল মই ভাবিয়ে নাপালোঁ কোনখিনি ডিলিট কৰিম মই বেলেগ আৰু ডিলিট কৰিব খোজোঁতে মোৰ গোটেইখিনি ভিডিঅ' ডিলিট হৈ গ'ল গতিকে মই বহুত বেয়া লাগিছে কাৰণ মেইন যিখিনি বজাৰ কৰিলোঁ সেইখিনিয়ে মই দেখুৱাব নোৱাৰিলোঁ পিছত বাৰু মই ঘৰতে আপোনালোকক কি বজাৰ কৰিছিলোঁ সেই বিষয়ে দেখুৱাই দিম এতিয়া মই খাই বৈ ঘৰলৈ আহি আছোঁ ঘৰলৈ বুলি কওঁতে গধূলিয়ে হ'ল আপোনালোকে দেখিছে লাইটবোৰ জ্বলিছে এয়া জালুকবাৰী হয় জালুকবাৰী পালোঁ আৰু আন্ধাৰ হৈছে গতিকে লাইটবোৰ এতিয়া জ্বলাইছে আৰু মোৰ ভিডিঅ'টো যিহেতুকে মই গোটেই দেখুৱাব নোৱাৰিলোঁ পিছত হ'লেও আৰু বজাৰ আছে দেখুৱাম মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এৰিছোঁ বাই বাই ফ্ৰেণ্ড